ছাত্ৰ-ছাত্ৰীসকল তোমালোকক যদি 36ৰ বৰ্গমূল সোধা হয় তোমালোকে তৎক্ষণাত উত্তৰ দিবা 6 তোমালোকক যদি 25ৰ বৰ্গমূল সোধা হয় তোমালোকে তৎক্ষণাত উত্তৰ দিবা 5 কিন্তু তোমালোকক যদি 4761ৰ বৰ্গমূল সোধা হয় তোমালোকৰ কনফিউজন হৈ যাব তোমালোকে হয়তো মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতি প্ৰয়োগ কৰিবা নতুবা দীৰ্ঘ হৰণ পদ্ধতি প্ৰয়োগ কৰিবা আজি মই তোমালোকক এনেকুৱা এটা সুপাৰ ফাষ্ট ট্ৰিক দিম মাত্ৰ কেই সেকেন্ড মানৰ ভিতৰত তোমালোকে এটা সংখ্যাৰ বৰ্গমূল উলিয়াব পাৰিবা মাত্ৰ কেই সেকেন্ড মানৰ ভিতৰত এতিয়া এই ট্ৰিকটো ইউজ কৰাৰ আগতে তোমালোকে 1ৰ পৰা 10 লৈকে আটাইবোৰ সংখ্যাৰ বৰ্গ জানিব লাগিব আৰু মই জানো এইটো তোমালোকৰ স্পষ্টকৈ মনত আছে এতিয়া আমি চাব লাগিব ইয়াৰ মাজত এটা সম্বন্ধ আছে কি সম্বন্ধ যদি আমি চাও বৰ্গ সংখ্যাটোৰ এককৰ ঘৰৰ অংকটো যদি 1 হয় বৰ্গমূলটো 1 থাকিব বা বৰ্গ সংখ্যাটোৰ এককৰ ঘৰৰ অংকটো যদি 1 হয় বৰ্গমূলটোত কি থাকিব 9 থাকিব তাৰমানে আমি কি গম পালো বৰ্গ সংখ্যাটোৰ এককৰ ঘৰৰ অংকটো 1 থাকিলে বৰ্গমূলৰ এককৰ ঘৰৰ অংকটো 1 থাকিব বা 9 থাকিব ঠিক তেনেকৈ যদি আমি চাব যাও বৰ্গ সংখ্যাটোৰ এককৰ ঘৰৰ অংকটোত যদি 4 থাকে তেতিয়া হলে বৰ্গমূলটো 2 থাকিব আৰু বৰ্গ সংখ্যাটোৰ এককৰ ঘৰৰ অংকটো যদি কি থাকে 4 থাকে তেতিয়া হলে বৰ্গমূলৰ এককৰ ঘৰৰ অংকটো 8 থাকিব অৰ্থাৎ বৰ্গ সংখ্যা এটাৰ এককৰ ঘৰৰ অংকটো 4 থাকিলে বৰ্গমূলৰ এককৰ ঘৰৰ অংকটো 2 থাকিব বা 8 থাকিব এই কথাটো আমি ভালদৰে বুজি ল'ব লাগিব এতিয়া আমি যদি 4761ৰ বৰ্গমূল উলিয়াব লাগে তেতিয়া আমি ইয়াক দুটা ভাগ কৰি লম ঠিক আছে আমি দুটা ভাগ কৰি লম প্ৰথম ভাগটোত এই দুটা অংক আহিব দ্বিতীয় ভাগটোত এই দুটা অংক আহিব তাৰ পিছত আমি চাম 61ৰ এককৰ ঘৰৰ অংকটো কি 1 আৰু আমি জানো বৰ্গ সংখ্যাটোৰ এককৰ ঘৰত যদি কি থাকে 1 থাকে তেতিয়া বৰ্গমূলটোত 1 থাকিব নাইবা কি থাকিব 9 থাকিব তাৰ মানে ইয়াৰে যেটো বৰ্গমূল ওলাব ইয়াৰ এককৰ ঘৰৰ অংকটো 1 বা 9 হ'ব ঠিক আছে আমি পিছত গম পাম 1 নে 9 হয় ইয়াৰ পিছত এই কথাটো বাদ দি আমি চাম 47 টো এতিয়া 47 টো ইয়াৰে কোন দুটা বৰ্গ সংখ্যাৰ মাজত থাকে কোন দুটা বৰ্গ সংখ্যাৰ মাজত থাকে 47 টো আমি যদি চাব যাও 47 টো ক'ত থাকে ইয়াত 36 আৰু 49ৰ মাজত থাকে 47 টো তাৰ মানে 47 টো 36 তকৈ কি ডাঙৰ আৰু 49 তকৈ কি সৰু ঠিক আছে 47 টো 36 তকৈ ডাঙৰ আৰু 49 তকৈ সৰু অৰ্থাৎ 36 আৰু 49ৰ মাজত 47 টো থাকে এতিয়া 36ৰ বৰ্গমূল কি আমি জানো 6 আৰু 49ৰ বৰ্গমূল কি আমি জানো 7 গতিকে ইয়াৰে ভিতৰত 6 আৰু 7ৰ ভিতৰত সৰু অংক কোনটো 6 তাৰ মানে ইয়াৰে যেটো অংক হ'ব এইটো হ'ব কিমান 6 হ'ব প্ৰথম অংকটো মানে বৰ্গমূলত যেটো বৰ্গমূলত যেটো ওলাব উত্তৰ তাৰে প্ৰথম অংকটো 6 হ'ব এতিয়া আহিল দ্বিতীয় যেটো অংক হেইটো 1 হ'ব নে 9 হ'ব হেইটো আমি কেনেকৈ পাম এই কথাখিনি তোমালোকে গুৰুত্ব দি চাবা এইটো 1 হ'ব নে 9 হ'ব হেইটো জানিবলৈ আমি 6 আৰু 7 টো পূৰণ দিম অৰ্থাৎ এই দুয়োটা সংখ্যা আমি পূৰণ দিম 6 7 যা কিমান 42 আৰু আমি ইয়াত ৰাখি থোৱা অংকটো কি আছিল 47 এই 47 টো আমি ইয়াত ৰাখি থৈছিলো 47 এই 47 টো এই সংখ্যা দুটাৰ পূৰণফলতকে মানে 42 তকে ডাঙৰ আৰু এই সংখ্যাটো যদি এই সংখ্যা দুটাৰ পূৰণফলতকে কি হয় ডাঙৰ হয় তেতিয়া ইয়াৰেও আমি ডাঙৰ অংকটো ল'ব লাগিব আৰু ইয়াৰে ডাঙৰ অংক কি আছে 9 মানে ইয়াৰে বৰ্গমূলটোৰ প্ৰথম অংকটো হ'ব 6 আৰু দ্বিতীয় অংকটো হ'ব কি 9 আৰু এই সংখ্যা দুটাৰ যেটো পূৰণফল সেই পূৰণফলটোতকৈ এই যেটো সংখ্যা 47 এইটো যদি সৰু হ'লহেতেন তেতিয়া হলে এই দুয়োটাৰ আমি সৰু অংকটো ললোহেতেন যেহেতু 47 টো
এই সংখ্যা দুটাৰ পূৰণফলতকৈ ডাঙৰ, গতিকে আমি ইয়াৰে ডাঙৰ অংক 9 ল'ম। ঠিক আছে? এতিয়া আমি আন এটা উদাহৰণ ল'ম, যিটো উদাহৰণে এই ট্ৰিকটো আমাৰ কাৰণে আৰু বেছি সহজ কৰি তুলিব। যদি আমি 3844ৰ বৰ্গমূল উলিয়াব লাগে, আমি কি কৰিম? তো আমি কি কৰিব লাগিব? প্ৰথমতে ইয়াক দুটা ভাগত ভাগ কৰিব লাগিব। প্ৰথম ভাগটোত দুটা অংক, তাৰে পিছত দুটা অংক বা যেইটা থাকে। মুঠতে প্ৰথম ভাগটোত আমি দুটা অংক ল'ব লাগিব, তাৰে পিছত এইফালে যেইটা থাকে তাত আমি এডাল আঁচ দিম। মানে ইয়াক আমি দুটা ভাগত ভাগ কৰি লৈছোঁ। তাৰপিছত আমি চাব লাগিব ইয়াতে কি আছে? 4। গতিকে বৰ্গ সংখ্যা এটাৰ এককৰ ঘৰৰ অংকত যদি 4 থাকে, তেতিয়া বৰ্গমূলটোত কি থাকিব? 2 থাকিব। নাইবা বৰ্গ সংখ্যা এটাৰ এককৰ ঘৰত যদি কি থাকে? 4 থাকে, তেতিয়া বৰ্গমূলৰ এককৰ ঘৰৰ অংকত কি থাকিব? 8 থাকিব। তাৰমানে আমি কি বুজি পালো? বৰ্গ সংখ্যা এটাৰ এককৰ ঘৰৰ অংকটোত যদি কি থাকে? 4 থাকে, বৰ্গমূলটো এককৰ ঘৰত 2 থাকিব, বাকি থাকিব 8 থাকিব। গতিকে ইয়াৰে আমাৰ দুটা অপশ্যন আহি যাব, 2 বা 8, কোনোবা এটা হ'ব, 2 বা 8। ইয়াৰ পিছত চাওঁ আমি 38। 38টো কোন দুটা বৰ্গ সংখ্যাৰ মাজত থাকে? আমি যদি চাব যাওঁ 38টো কোন দুটা বৰ্গ সংখ্যাৰ মাজত থাকিব? 36 আৰু 49ৰ মাজত কি থাকিব? 38টো থাকিব। গতিকে আমি ইয়াত লিখি ল'ম 38 কাৰ মাজত থাকিব? 36 আৰু কাৰ? 49। এই বৰ্গ সংখ্যা দুটাৰ মাজত 38টো থাকিব। এতিয়া 36ৰ বৰ্গমূল কি? 6 আৰু 49ৰ বৰ্গমূল কি? 7। ইয়াৰে সৰু অংক কোনটো? 6 নে 7? একেবাৰে ইজি, 6। তো আমি গম পালো যে ইয়াৰে যিটো প্ৰথম অংক হ'ব, ইয়াৰে যিটো বৰ্গমূল হ'ব, বৰ্গমূলটোৰ প্ৰথম অংকটো 6 হ'ব। ইয়াৰ পিছত আমি উলিয়াব লাগিব দ্বিতীয় যিটো ইয়াৰ অংক হ'ব, সেই অংকটো 2 হ'ব নে 8 হ'ব। গতিকে সেইটো উলিয়াবলৈ আমি কি কৰিব লাগিব? প্ৰথমতে এই দুটা ইয়াত পূৰণ দিব লাগিব, 6 আৰু 7। কিমান পালো আমি? 42। আৰু আমাৰ যিটো নম্বৰ আছিল ইয়াত ৰাখি থোৱা, সেপাৰেট কৰি থোৱা যিটো নম্বৰ আছিল 38, এই 38টো 42তকৈ ডাঙৰ নে সৰু? 38টো 42তকৈ কি? সৰু। আৰু আমি জানো এই নাম্বাৰটো যদি, এই সংখ্যাটো যদি এই সংখ্যা দুটাৰ পূৰণফলতকৈ সৰু হয়, তেতিয়া আমি ইয়াৰ সৰু অংকটো ল'ব লাগিব। 2 আৰু 8ৰ সৰু অংক কি? 2। গতিকে ইয়াৰ আমি 2 বহুৱাম। তাৰ মানে 3844ৰ বৰ্গমূল কিমান হ'ব? 62। এই ট্ৰিকটো ইউজ কৰি কিমান ছেকেণ্ডত তোমালোকে এই সংখ্যা দুটাৰ বৰ্গমূল উলিয়াব পাৰা, সেইটো কমেণ্টত জনাবলৈ নাপাহৰিবা। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তেতিয়ালৈকে বাই বাই, গুড নাইট।